হল বাবা গুয়াহাটি পিজি নাই নাকি এটু পিজি হয় গুগল ম্যাপত এটুয়ে দেখাইছে আহা আরে বড়খন আইব পারে এটু হয় বাবা শিওর ও পিজির কানে ফোন কইছিল বাবা আহা বাবা রুম আছে আহা মই আপোনাক ফোন কৰিছিলোঁ এই ৰুমৰ কাৰণে আচ্ছা আচ্ছা পিছত আপোনালোকে কি দুজনে লাগিব নেকি নহয় নহয় অকল সিয়ে লাগিব সি মোৰ ল'ৰা হয় ঠিক আছে আপুনি একো টেনচন নল'ব আপোনাৰ ল'ৰা মানে মোৰ ল'ৰা মই মোৰ নিজৰ ল'ৰা নিচিনাকৈ চাম আৰু এটা কথা এইখন পিজিত যোনে যোনে পৰিছে চবে নাম কৰিছে এ পি জে আব্দুল কালাম নেলচন মাণ্ডেলা এ পি জে আব্দুল কালাম এইটো পিজিত পৰিছিল নেকি নাই নাই তেওঁলোকৰ ৰুলছবিলাকে আমি ফ'ল' কৰোঁ পিছে মোৰ ল'ৰাকে এইটো ৰুমে দিব নেকি হয় হয় এইটো ৰুমে হয় এইটো ৰুম এ চি ৰুম হয় আৰু এটা ছেট বাথৰুমো আছে আৰু এটা কথা মই আগতে কৈ দিছোঁ আমাৰ পি জি কিন্তু বহুত ষ্ট্ৰিক্ট হয় মানে ইয়াতে মদ ভাং বিড়ি চিগাৰেট এইবিলাক একো নচলিব অঁ বঢ়িয়া মই এনেকুৱা পি জিয়ে বিচাৰি আছিলোঁ ঠিক আছে আহক ডাইনিং ৰুমটো দেখা পাইছোঁ এইটো হ'ল আমাৰ ডাইনিং ৰুম থাকিলেহে গম পাবা কিমান ভাল ভাল খানা দিম সি ডক্টৰ শ্বহীদ হয় পি এইচ ডি হোল্ডাৰ সি মানে আমাৰ ষ্টুডেণ্টবোৰক গাইড কৰে ঠিক আছে পি জি মোৰ পচন্দ হৈ গ'ল ল'ৰাটোক মই অহাকালি পঠাম ঠিক আছে আহিব কালি কাষ্টমাৰ এটা পালোঁ তই অহাকালি লোকেল না চালানি দেখাত ব্রয়লারের দরে দেখা যায় ওয়েলকাম টু আওয়ার পিজি কি চাই আছা এইবোৰ মই খোৱা নাই দেই যোৱাকালি ৰাতি ৱাৰ্ডেন আৰু তাৰ গাৰ্লফ্ৰেণ্ড লৈ আহিছিল দুটাই ৰাতি পুৰা মোকচোন কৈছিল ইয়াতে নিচা চিচা নচলে বুলি আমি ভাল ল'ৰা পিছে চিগাৰেটৰ গোন্ধ শুনি মোৰ হাগা লাগি গ'ল এটা ষ্টেপ বাথৰুমটো ক'ত আছে ও ভাই তুমি পানির উপর কি বহি আছা আৰু ছাৰ চবে যে দৌৰি আছে মাছ খাম মাছ খাম কৈ মানে কি আৰু আপুনি জাল কিয় লৈ আহিছে আজিও মাছ ভাত খাব দিছে ইয়াতে থাকিলে কি বাহা ইয়াতে কি এনেকে খাব লাগে
থাকিলেহে গম পাবা কিমান ভাল ভাল খানা দিওঁ। আপোনাৰ ল'ৰা মানে মোৰ ল'ৰা, মই মোৰ নিজৰ ল'ৰাৰ নিচিনাকৈ চাওঁ। বাপ লগাই দিলোঁ মোৰ লাইফত।